মৰমৰ শিক্ষাৰ্থীসকল, আজি আমি আমাৰ পাঠ্যপুথি আমি আৰু আমাৰ পৰিৱেশৰ জীৱন ধাৰণৰ প্ৰণালী এই 8 নং পাঠৰ কিছু কথা জানিবলৈ চেষ্টা কৰিম। আজিৰ শিক্ষাবিন্দু আদিম মানুহৰ জীৱন ধাৰণৰ প্ৰণালী। প্ৰাচীন কালত মানুহৰ জীৱন ধাৰণৰ প্ৰণালী বৰ সহজ সৰল আছিল, আজি আমি অতিবাহিত কৰাৰ দৰে নাছিল। তেওঁলোকে আমাৰ মৌলিক প্ৰয়োজনসমূহ যেনে খাদ্য, বাসস্থান আৰু বস্ত্ৰৰ বাবে প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰিছিল। প্ৰথমতে জানিম তেওঁলোকৰ খাদ্যৰ বিষয়ে। আদিম মানুহে গছৰ ফল মূল, শিপা, গছৰ গুটি, বনৰীয়া শস্য, চিকাৰ কৰি পোৱা প্ৰাণীৰ মঙ, মাছ আদি সংগ্ৰহ কৰি খাইছিল। জুইৰ আৱিষ্কাৰ তেতিয়ালৈকে হোৱা নাছিল, সেইবাবে তেওঁলোকে সকলো বস্তু কেঁচাই খাইছিল। কৃষিকাৰ্য কৰিব নজনাৰ বাবে খাদ্যৰ সন্ধানত তেওঁলোকে এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিছিল, অৰ্থাৎ তেওঁলোকে অঘৰী জীৱন যাপন কৰিছিল। এইবাৰ বাসস্থান। আদিম মানুহে ঘৰ দুৱাৰ সাজিব নাজানিছিল বা তেওঁলোকে প্ৰয়োজনবোধো কৰা নাছিল। খাদ্যৰ সন্ধানত অঘৰী জীৱন যাপন কৰা আদিম মানুহে ঘূৰি ফুৰোঁতে বিভিন্ন প্ৰাকৃতিক বিপৰ্যয় যেনে ধুমুহা, বৰষুণ, শিলাবৃষ্টি, ৰ'দ আদিৰ পৰা ৰক্ষা পাবলৈ ডাঙৰ ডাঙৰ গছৰ খৰং, পৰ্বতৰ গুহা আদিত আশ্ৰয় লৈছিল। বস্ত্ৰ। আদিম মানুহে লজ্জা নিবাৰণৰ বাবে গছৰ বাকলি, পাত, প্ৰাণীৰ ছাল আদি পিন্ধিছিল। আদিম মানুহে বনৰীয়া প্ৰাণী, বিষাক্ত সাপ আদিৰ পৰা সুৰক্ষা পাবলৈ সকলো সময়তে দল বান্ধি ফুৰিছিল। এইদৰে দল বান্ধি ফুৰাৰ বাবে মানুহে ইজনে সিজনক সহায় সহযোগ কৰা, দলৰ নেতৃত্ব দিয়া আদি গুণবোৰ স্বতঃস্ফূৰ্তভাৱে আহৰণ কৰিছিল। দল বান্ধি চিকাৰ কৰিবলৈ বা খাদ্য সংগ্ৰহ কৰিবলৈ যোৱাটো তেওঁলোকৰ বাবে আমোদজনক আছিল। তেওঁলোকে মিলিজুলি কামবোৰ কৰিছিল, খাদ্যবস্তু যি পাইছিল সকলোৱে মিলি ভগাই খাইছিল। ভৱিষ্যতৰ বাবে সাঁচি ৰখাৰ কথা তেওঁলোকে কেতিয়াও ভবা নাছিল। তেওঁলোকে নিজৰ ভাগত বেছিকৈ থকা খাদ্যবস্তুবোৰ পৰস্পৰৰ মাজত সাল সলনি কৰি নিজৰ বাবে দৰকাৰী বস্তুৰ চাহিদা পূৰণ কৰিছিল, অৰ্থাৎ আদিম মানুহৰ মাজতো বিনিময় প্ৰথা চলিছিল। জুইৰ আৱিষ্কাৰ। আদিম মানুহে খাদ্য সংগ্ৰহৰ বাবে হাবিত ঘূৰি ফুৰি থকা অৱস্থাত ঘটনাক্ৰমে দুটুকুৰা শিল খহনি খাই ফিৰিঙতিৰ উৎপত্তি হোৱা দেখিছিল। সেই ফিৰিঙতিয়ে শুকান ডালপাতৰ সংস্পৰ্শলৈ আহি জুইৰ সৃষ্টি কৰিছিল। এইদৰে জুইৰ আৱিষ্কাৰ হৈছিল। জুইৰ আৱিষ্কাৰে মানৱ সভ্যতাৰ অগ্ৰগতিৰ এক বিশেষ অধ্যায় ৰচনা কৰিছিল। শিল বা প্ৰস্তৰ যুগ। আদিম মানুহে বিভিন্ন কামত শিলৰ দ্বাৰা নিৰ্মিত সঁজুলি ব্যৱহাৰ কৰিছিল, কাৰণ শিল সহজলভ্য, অৰ্থাৎ সকলো ঠাইতে পোৱা গৈছিল। এই শিলৰ সঁজুলিবোৰ তেওঁলোকে চিকাৰ কৰিবলৈ, খাদ্যবস্তু কাটিবলৈ বা গুড়ি কৰিবলৈ ব্যৱহাৰ কৰিছিল। লগতে ছবি আঁকিবলৈও তেওঁলোকে শিলৰ সঁজুলি ব্যৱহাৰ কৰিছিল। আজৰি সময়ত তেওঁলোকে আশ্ৰয় লোৱা গুহাবোৰত দৈনন্দিন জীৱনৰ লগত মিল থকা কিছুমান ছবি যেনে চিকাৰ কৰা, নাচি থকা আদিৰ ছবি আঁকিছিল। তাৰ উপৰি চৌপাশে দেখি থকা বিভিন্ন প্ৰাণী, চৰাই, ফুল আদিৰ ছবিও আঁকিছিল। এই ছবিবোৰত প্ৰাকৃতিকভাৱে তৈয়াৰ কৰা বিভিন্ন বৰণৰ ৰং বোলাই অতি আকৰ্ষণীয় কৰি তুলিছিল। মধ্যপ্ৰদেশৰ ভূপালৰ ভীমবেটকা গুহাৰ ভিতৰত এনেধৰণৰ প্ৰাচীন কালৰ সেই সময়ৰ মানুহে অঁকা বিভিন্ন ছবি এতিয়াও দেখিবলৈ পোৱা যায়। শিলে এই যুগৰ প্ৰধান ব্যৱহৃত সঁজুলি আছিল বাবে এই সময়ছোৱাক শিলৰ যুগ বুলি কোৱা হয়। আদিম মানৱে তেওঁলোকে ব্যৱহাৰ কৰা শিলৰ সঁজুলিবোৰ নিজৰ কামৰ উপযোগীকৈ গঢ় দিছিল। যেনে ছবি আঁকিবলৈ তেওঁলোকে শিলৰ জোঙা আৰু মিহি সঁজুলি ব্যৱহাৰ কৰিছিল। অতীজৰে পৰা মানুহে নিজৰ বুদ্ধি আৰু একাগ্ৰতাৰে সৃষ্টিৰ নতুন নতুন কৌশল আয়ত্ত কৰিছিল। সময় অতিবাহিত হোৱাৰ লগে লগে আদিম মানুহৰ জীৱন ধাৰণৰ প্ৰণালীও উন্নত হ'বলৈ ধৰিছিল। পিছে সকলো ঠাইতে এই পৰিৱৰ্তনবোৰ একে সময়তে হোৱা নাছিল। সেইবাবে পৃথিৱীত এনে মানুহৰো সম্ভেদ পোৱা যায় যিসকলে এতিয়াও চিকাৰৰ ওপৰত নিৰ্ভৰ কৰি জীৱন যাপন কৰি আহিছে। বহু হাজাৰ বছৰ ধৰি চিকাৰী আৰু খাদ্য সংগ্ৰহকাৰী মানুহে কৃষিকাৰ্যৰ কথা ভবাই নাছিল। তেওঁলোকে অঘৰী অৱস্থাৰ পৰা খেতি কৰা অৱস্থা পাবলৈ বহু বছৰ লাগিছিল। এতিয়া আহাচোন আমি এটা গল্পৰ সহায়ত মানুহে প্ৰথমতে খেতি বাতি কৰি স্থায়ীভাৱে কেনেকৈ থাকিবলৈ লৈছিল তাৰ এটা আভাস লওঁ। এসময়ত এটা হ্ৰদৰ পাৰত পানীক নামৰ এটা দলে বাস কৰিছিল। তেওঁলোকৰ দলটোত পুৰুষ, মহিলা, ল'ৰা ছোৱালী মিলি প্ৰায় 25 জনমান মানুহ আছিল। তেওঁলোকে গছৰ বাকলি, প্ৰাণীৰ ছাল আদি বস্ত্ৰৰূপে ব্যৱহাৰ কৰিছিল। তেওঁলোকে বনৰীয়া জন্তু, মাছ, কাছ, ফল মূল, বীজ আদি খাদ্য হিচাপে গ্ৰহণ কৰিছিল।
দলটোর পুৰুষসকলে আহাৰ বিচাৰি অৰণ্যত ঘূৰি ফুৰিছিল আৰু বন্যপ্ৰাণী মাছ কাছ কেঁকোৰা আদি য'ত যি পাইছিল চিকাৰ কৰি আনিছিল। আনফালে দিনৰ ভাগত মহিলা আৰু শিশুসকলে অৰণ্যত ফল মূল বিচাৰি ঘূৰি ফুৰিছিল। এনেদৰে খাদ্য সংগ্ৰহ কৰি ঘূৰি ফুৰোঁতে তেওঁলোকৰ এইটো দৃষ্টিগোচৰ হ'ল যে গছৰ গুটি মাটিত কিছুদিন পৰি থকাৰ পিছত আকৌ একেধৰণৰ গছ গজি উঠে আৰু একেই ফল ধৰে। তেওঁলোকে অভিজ্ঞতাৰ পৰা বুজি উঠিল যে জীপাল মাটিতহে গছ গছনিৰ গুটিবোৰ সোনকালে গজি উঠে। তেওঁলোকে থকা ঠাইৰ ওচৰে পাজৰে নিজে 20 পুতি গছপুলিৰ বৃদ্ধি কেনেকৈ নহয় লক্ষ্য কৰি বৰ আনন্দ পোৱা হ'ল। এনেবোৰ কাৰণতেই তেওঁলোকে একেখন ঠাইতে নভবা নিচিন্তাকৈ বহুত দিন থাকি গৈছিল। তেওঁলোকে পিছে তেতিয়ালৈকে নিজে ভালদৰে খেতি কৰাৰ কথা ভবাই নাছিল। এনেদৰেই দিনবোৰ অতিবাহিত হ'বলৈ ধৰিলে। কিন্তু এদিন কেঁকৈ নামৰ এটা শক্তিশালী দল আহি পানীসকলক সেই ঠাইৰ পৰা খেদি পঠিয়ালে। পানীসকলৰ আশ্ৰয় নোহোৱা হ'ল। নিৰুপায় হৈ তেওঁলোকে এখন সৰু হাবিত থাকিবলৈ ল'লে। কিন্তু এই হাবিখনত তেওঁলোকে আগৰ দৰে সহজতে চিকাৰ ফল মূল আৰু বনৰীয়া শস্যবোৰ নোপোৱা হ'ল। সেইবাবে তেওঁলোকে এটা কাম কৰিলে। তেওঁলোকে খাবলৈ অনা শস্যৰ বীজ কিছুমান নদীৰ কাষৰীয় এডোখৰ জীপাল মাটিত ছটিয়াই দি গজাবলৈ চেষ্টা কৰিলে। কিন্তু সেয়া কামত নাহিল। চৰাই চিৰিকটিয়ে সেই বীজবোৰ খাই পেলালে। সেয়েহে তেওঁলোকে এটা বুদ্ধি উলিয়াই চৰাই চিৰিকটিয়ে খাব নোৱাৰাকৈ বীজবোৰ মাটি খান্দি পুতি থলে। কিন্তু মাটিখিনি দ হোৱাৰ বাবে নদীৰ পানীয়ে গজালি ওলোৱা বীজবোৰ নষ্ট কৰি পেলালে। তেতিয়া পানীক দলে হাবিৰ পানী নুঠা নিৰাপদ ঠাই এডোখৰ বাছি ল'লে। তেওঁলোকে শিলেৰে নিৰ্মিত কুঠাৰ, জোঙা লাঠি আদিৰে মাটিডোখৰ চহাই কোমল কৰি খেতিৰ বাবে উপযোগী কৰি ল'লে। সেই মাটিত গুটি সিঁচি তেওঁলোকে খেতি কৰিবলৈ আৰম্ভ কৰিলে। এনেদৰেই আৰম্ভ হ'ল কৃষিৰ। তেওঁলোকে খেতি কৰা ঠাইৰ ওচৰে পাজৰে থাকিবলৈ আৰম্ভ কৰিলে। এইদৰে কৃষিকাৰ্য আৰম্ভ কৰাৰ পিছৰে পৰা মানুহৰ অঘৰী জীৱন যাপনৰ অন্ত পৰিল। খেতি কৰিবলৈ আৰম্ভ কৰাৰ লগে লগে চিকাৰী বা খাদ্য সংগ্ৰহকাৰী মানুহৰ আগতকৈ বেছি চোকা আৰু উন্নত সঁজুলিৰ আৱশ্যক হৈছিল। তেওঁলোকে শিলৰ অস্ত্ৰবোৰ শিলত খহি খহি মিহি চকচকীয়া আৰু জোঙা কৰি লৈছিল। তদুপৰি জন্তুৰ হাড় দাঁত আৰু কাঠেৰে বিভিন্ন অস্ত্ৰ খেতিৰ উপযোগীকৈ তৈয়াৰ কৰি লৈছিল। আমাৰ অসমৰ ডিমা হাছাও জিলাৰ দাওজালি হাডিং নামৰ ঠাইত আদিম মানুহে ব্যৱহাৰ কৰা শিলেৰে নিৰ্মিত কোৰ, শস্য গুৰি কৰা পতা আৰু মাটিৰ পাত্ৰৰ টুকুৰা পোৱা গৈছে। এইবাৰ আমি জানিম প্ৰাণীৰ লগত মানুহৰ সম্পৰ্কৰ বিষয়ে। প্ৰাণীৰ লগত মানুহৰ সম্পৰ্ক আদিম যুগৰ পৰাই আছিল। মানুহে বনৰীয়া প্ৰাণী চিকাৰ কৰি তাৰ মঙহ খাইছিল। চিকাৰলৈ গৈ প্ৰাণীৰ পোৱালিবোৰ তেওঁলোকে পালে সেইবোৰ বধ নকৰি ভৱিষ্যতে চিকাৰ নাপালে সেইবোৰ খাব পাৰিব বুলি লগত লৈ আহিছিল। তেওঁলোকে অঘৰী আছিল বাবে এখন ঠাইৰ পৰা আন ঠাইলৈ যাওঁতে তেওঁলোকে লগত সেই প্ৰাণীবোৰো লৈ ফুৰিছিল। কেতিয়াবা তেওঁলোকে প্ৰাণীবোৰৰ পিঠিত উঠি গৈছিল আৰু লগতে অনা বয় বস্তু যেনে শিলৰ সা সঁজুলি, বনৰীয়া জীৱ জন্তুৰ পোৱালি এইবোৰক ইহঁতৰ পিঠিত কঢ়িয়াই নিছিল। তেওঁলোকে অভিজ্ঞতাৰ পৰা এইটো বুজি পাইছিল যে মঙহ আৰু গাখীৰ পোৱাৰ উপৰিও এই প্ৰাণীবোৰ বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰি। সেয়েহে মঙহ গাখীৰ খোৱাৰ উপৰি কৃষিকাৰ্যত সহায় কৰিবলৈ আৰু বয় বস্তু কঢ়িয়াবলৈ তেওঁলোকে কিছুমান প্ৰাণী পুহিবলৈ আৰম্ভ কৰিছিল, যেনে গৰু, ছাগলী, গাহৰি, ভেড়া, ঘোঁৰা, গাধ ইত্যাদি। তেওঁলোকে চিকাৰত সহায় কৰা, ঘৰ পহৰা দিয়া আদি কামৰ বাবে কুকুৰো পুহিছিল। শিক্ষাৰ্থীসকল, তোমালোকে আদিম মানুহৰ জীৱন ধাৰণৰ প্ৰণালী সম্পৰ্কে নিশ্চয় এটা ধাৰণা কৰিব পাৰিছা। পাঠটিৰ বাকী অংশৰ কথা জানিবলৈ আমি আকৌ সংযুক্ত হ'ম। ধন্যবাদ।